নমস্কাৰ মই আপিল ৰহমান আৰু স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ। সো আজি আমি কৰিম তোমালোকৰ ক্লাছ 8ৰ বিজ্ঞানৰ যিটো তোমালোকৰ চেপ্টাৰ 5 আছে, অধ্যায় 5 দহন আৰু শিখা কম্বাসন এণ্ড ফ্লেম। আজিৰ এইটো ভিডিঅ'ত তোমালোকক ইংৰাজী আৰু অসমীয়া দুয়োটা মিডিয়ামতে মই ধুনীয়াকৈ সলিউশনখিনি কৰাই দিম। আৰু লগতে তোমালোকৰ এইটো পাঠৰ পৰা ভিতৰুৱা প্ৰশ্ন আহে, MCQ আহে, এক্সট্ৰাকৈ প্ৰশ্ন আহে পৰীক্ষাত, সেইখিনিও মই ভিডিঅ'টো লাষ্টত বনাই দিছোঁ। তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা, পাই যাবা, ঠিক আছে। সো প্ৰথমত তোমালোকৰ যি অনুশীলনী অৰ্থাৎ এক্সাৰসাইজত যিবিলাক প্ৰশ্ন আছে আমি এইখিনিৰ পৰা সলিউশনখিনি কৰোঁ, তাৰপিছত আমি এক্সট্ৰা প্ৰশ্ন উত্তৰ কৰিম। তোমালোকে ভিডিঅ'টো লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা। অনুশীলনীৰ এক্সাৰসাইজেছৰ 1 নম্বৰ প্ৰশ্ন দিছে যে দহন সংঘটিত হ'বৰ বাবে আৱশ্যকীয় চৰ্তবোৰৰ তালিকা প্ৰস্তুত কৰা। যিসকল ইংৰাজী মিডিয়ামৰ আছা তোমালোকৰ সলিউশন এইটো ভিডিঅ'ৰ 15 মিনিট 24 ছেকেণ্ডৰ পৰা ষ্টাৰ্ট হৈ গৈছে, তাৰ পৰা তোমালোকে ইংৰাজী মিডিয়াম দি সলিউশনখিনি চাই ল'ব পাৰিবা, ঠিক আছে। মই আশা কৰোঁ তোমালোকে তাৰ পৰা ভিডিঅ'টো স্কিপ কৰি চাবা, আৰু যিসকলে অসমীয়া মিডিয়ামৰ আছা তোমালোকে ইয়াৰ পৰা ভিডিঅ'টো চোৱা, মই ইয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিম। সো অনুশীলনীৰ 1 নম্বৰ প্ৰশ্ন যে দহন সংঘটিত হ'বৰ বাবে আৱশ্যকীয় চৰ্তবোৰৰ তালিকা প্ৰস্তুত কৰা। সো আমি উত্তৰ কৰিম যে দহন সংঘটিত হ'বৰ বাবে আৱশ্যকীয় চৰ্তবোৰ হ'ল 1 নম্বৰ অক্সিজেনৰ উপস্থিতি, 2 নম্বৰ ইন্ধন, আৰু 3 নম্বৰ জ্বলন বিন্দু পাব লাগিব, ঠিক আছে। জ্বলন বিন্দু পাব লাগিব মানে কেনেকুৱা কথা, যেনেকুৱা আমাৰ হাতটো যেতিয়ালৈকে আমি যদি এনে অলপমান যদি জুইত আমি লৈ যাওঁ হাতটো নজ্বলে, কিন্তু আমি বহুত যদি দেৰিকৈ এটা আমাৰ হিউমেন বডি মানুহৰ হাতটো যদি জুইত থাকে, জুইটো হাতটো কি পুৰি যায় নহয়, গতিকে এটা লিমিট থাকে, সেই লিমিটত বেছি যদি হৈ যায়, সেই বেছি হৈ গ'লে হাতটো পুৰি যায়, এইটোৱে হৈছে আমাৰ জ্বলন বিন্দু, ঠিক আছে। যিকোনো বস্তু জ্বলন বিন্দু থাকে, সেইখিনি পাৰ হৈ গ'লেহে এটা বস্তু জ্বলি যায়, বুজি পাইছা। 2 নম্বৰ প্ৰশ্ন খালী ঠাই পূৰ কৰা। 2ৰ এই নম্বৰ দিছে যে কাঠ আৰু কয়লাৰ দহনে বায়ুৰ ডেছ ঘটায়, গতিকে উত্তৰটো লিখিবা প্ৰদূষণ ঘটায়। বি নম্বৰ যে ঘৰত ব্যৱহাৰ কৰা এবিধ জুলীয়া ইন্ধন হ'ল, গতিকে খালী ঠাইত লিখিবা কেৰাচিন। কেৰাচিন আমি ঘৰত জুলীয়া ইন্ধন হিচাপে ব্যৱহাৰ কৰোঁ, ঠিক আছে। তাৰপিছত চি নম্বৰ যে দহন আৰম্ভ হোৱাৰ আগতে ইন্ধনক তাৰ ডেছ লৈ নিশ্চয়কৈ তপতাব লাগে, গতিকে জ্বলন বিন্দু লৈ, গতিকে জ্বলন বিন্দু নোপোৱালৈকে কোনো এটা বস্তু জ্বলি নুঠে, ঠিক আছে। ডি নম্বৰ যে তেলৰ দ্বাৰা উৎপন্ন হোৱা জুইক ডেছৰ দ্বাৰা নিয়ন্ত্ৰণ কৰিব নোৱাৰি, গতিকে পানীৰ দ্বাৰা, পানী হ'ব খালী ঠাইত, ঠিক আছে। এতিয়া নেক্সট 3 নম্বৰ প্ৰশ্ন যে যান বাহনত CNGৰ ব্যৱহাৰে আমাৰ নগৰবোৰত কিদৰে প্ৰদূষণ কমাইছে ব্যাখ্যা কৰা। আমি উত্তৰ কৰিম যে পেট্ৰল বা ডিজেলৰ দহনত কাৰ্বন ডাই অক্সাইডৰ দৰে প্ৰদূষক গেছ উৎপন্ন হয়, কিন্তু CNG দহন কৰিলে এনে গেছ অতি সামান্য পৰিমাণহে উৎপন্ন হয়, কাৰণ CNG অতি পৰিষ্কাৰ ইন্ধন। তাৰপিছত লিখিম যে গতিকে এনেকৈ যান বাহনত CNGৰ ব্যৱহাৰে আমাৰ নগৰবোৰত প্ৰদূষণ কমাইছে, গতিকে CNGত কি কাৰ্বন ডাই অক্সাইড উৎপন্ন নহয়, বেছি বেয়া গেছ উৎপন্ন নহয়, সেইকাৰণে প্ৰদূষণ কম হয়। 4 নম্বৰ প্ৰশ্ন যে ইন্ধন হিচাপে LPG আৰু কাঠ তুলনা কৰা, গতিকে ইন্ধন হিচাপে যেতিয়া আমি কাঠ জ্বলাওঁ বা আমি যেতিয়া গেছ চিলিণ্ডাৰ ইউজ কৰোঁ LPG, এইটোক আমাক তুলনা কৰিব দিছে, অৰ্থাৎ পাৰ্থক্য লিখিব দিছে, ইম্পৰ্টেণ্ট। সো আমি উত্তৰ কৰিম যে ইন্ধন হিচাপে LPG আৰু কাঠৰ তুলনা তলত উল্লেখ কৰা হ'ল। যে 1 নম্বৰ পাৰ্থক্য দিম যে LPG দহনত কোনো অৱশিষ্ট ৰৈ নাযায়, আনহাতে কাঠ দহনত অৱশিষ্ট ৰৈ যায়। আমি LPG যেতিয়া জ্বলাওঁ ঘৰৰ গেছ চিলিণ্ডাৰটো, একো বস্তু ৰৈ যায় নেকি, ছাই বা ধোঁৱা একো ৰৈ নাযায়, কিন্তু আমি যেতিয়া কাঠটো জ্বলাওঁ তেতিয়া কি ধোঁৱা ওলায়, ছাই ওলায়, ঠিক আছে। 2 নম্বৰ পাৰ্থক্য দিম যে LPG সহজে জ্বলি উঠে, আনহাতে কাঠ সহজে জ্বলি নুঠে, গতিকে LPGটো লগালগ জ্বলি উঠে, কাঠটো কি সময় লাগে জ্বলিবলৈ, সেইকাৰণে সহজে জ্বলি নুঠে। নেক্সট 3 নম্বৰ পাৰ্থক্য, ইয়াত ভুলতে 4 নম্বৰ দিছোঁ, তোমালোকে 3 নম্বৰ পাৰ্থক্য লিখি ল'বা। 3 নম্বৰ পাৰ্থক্য যে LPG দহনত ধোঁৱা বেছি নোলায়, আনহাতে কাঠ দহনত যথেষ্ট বেছি ধোঁৱা উৎপন্ন হয়, ঠিক আছে। 3 নম্বৰ পাৰ্থক্য, 3টা দি দিবা, হৈ যাব। এতিয়া 5 নম্বৰবিলাক দিছে যে কাৰণ দৰ্শোৱা। এই নম্বৰ যে বৈদ্যুতিক আহিলা জড়িত জুইক নিয়ন্ত্ৰণ কৰিবলৈ পানী ব্যৱহাৰ কৰা নহয় কিয় বা নহয়, কাৰণ দৰ্শাব লাগে। আমি উত্তৰ কৰিম যে বৈদ্যুতিক আহিলা জড়িত জুইক নিয়ন্ত্ৰণ কৰিবলৈ পানী ব্যৱহাৰ কৰা নহয়, কাৰণ পানী বিদ্যুতৰ সুপৰিবাহী, পানীৰে বিদ্যুৎ চালিত হৈ পানীৰে জুই নমুৱা জনৰ বিপদ ঘটিব পাৰে, সেয়ে পানীৰে বৈদ্যুতিক আহিলা জড়িত জুইক নিয়ন্ত্ৰণ কৰিব নোৱাৰি, ঠিক আছে। বি নম্বৰ যে ঘৰুৱা ব্যৱহাৰৰ বাবে
কাঠতকৈ LPG অধিক ভাল এইটো আমাক কাৰণ দৰ্শাব লাগে এনসাৰ কৰিম যে LPG দহনে ধোঁৱাৰ সৃষ্টি নকৰে কিন্তু কাঠ দহনত ধোঁৱা ওলায় তাপ উৎপন্ন হোৱাৰ মাত্ৰাও LPG তুলনাত কম গতিকে কাঠত তাপটো কম কিন্তু LPG বেছি LPG যিবিলাক জুই থাকে জুইটোত চাবাচোন এবাৰ ভুলতে যদি হাত লাগি যায় পুৰি যায় বহুত মানে তাপ থাকে ঠিক আছে সেইকাৰণে LPG যিটো তাপ আছে সেইটো কাঠৰ তুলনাত কম তাৰপিছত লিখিম যে হে ঘৰুৱা ব্যৱহাৰৰ বাবে কাঠতকৈ LPG অধিক ভাল এতিয়া সি নম্বৰ যে কাগজ এখনত সহজে জুই লাগে আনহাতে এলুমিনিয়াম পাইপত মেৰুৱা কাগজত সহজে জুই নালাগে আমাক কাৰণ দৰ্শাব দিছে আমি উত্তৰ কৰিম যে কাগজৰ জ্বলনাঙ্ক কম আনহাতে এলুমিনিয়ামৰ জ্বলনাঙ্ক বেছি সেইবাবে কাগজ এখনত সহজে জুই লাগে আনহাতে এলুমিনিয়াম পাইপত মেৰুৱা কাগজত সহজে জুই নালাগে বা কাগজত সহজে মেৰুৱা কাগজত সহজে জুই নালাগে বা যিখিনি দিছে সেইখিনি লিখিবা যে কাগজত সহজে নালাগে 6 নম্বৰ প্ৰশ্ন দিছে যে মমবাতি শিখা এটাৰ চিত্ৰ আঁকি চিহ্নিত কৰা গতিকে মমবাতিৰ শিখাৰ এটা চিহ্নিত আমাক কৰিব দিছে চিত্ৰ আঁকি সো 6 নম্বৰটোৰ কাৰণে আনসাৰ কৰিবা 6 নম্বৰ আনসাৰ বা উত্তৰ বুলি লিখিবা সো মই লিখি দিওঁ এটো 6 নম্বৰ উত্তৰ এনেদৰে তোমালোকে আঁকিবা মমবাতিটো এনেদৰে আঁকিবা তলত লিখিবা চিত্ৰ মমবাতিৰ বিভিন্ন অংশসমূহ সো প্ৰথমতে এটো মমবাতি বুলি লিখিবা ইয়াত আছে তিনিটা পাৰ্ট হৈছে মেইন ঠিক আছে এই তিনিটা পাৰ্ট হৈছে এইটো যেটো ওপৰৰ ফালে থাকে এটো বাহিৰ ফালে যেটো থাকে এই বাহিৰ ফালেটো নীলা কালাৰত থাকে আৰু নীলা কালাৰটোত সম্পূৰ্ণ দহন হোৱা বহিমণ্ডল গতিকে ইয়াক বহিমণ্ডল বুলি কয় ইয়াত সম্পূৰ্ণ দহন হয় ঠিক আছে তাৰ ভিতৰত ইয়াৰ ভিতৰৰ এটা থাকে এইটো হৈছে মধ্যমীয়া বুলি কয় সো এইটো কি এইটো আংশিকভাৱে দহন হয় ঠিক আছে এইটো চোৱা আংশিকভাৱে দহন হোৱা মধ্যম মণ্ডল বা মধ্যমণ্ডল এইটো হৈছে হালধীয়া ৰঙৰ হয় ভিতৰটো আৰু এইটো তলৰটো হৈছে ভিতৰ তল একেবাৰে ওচৰত যেটো থাকে এইটো কলা ৰঙৰ হয় আৰু দহন নোহোৱা মমৰ আটাইতকৈ ভিতৰৰ মণ্ডল গতিকে ইয়াত কলা থাকে ইয়াত দহন নহয় আৰু ইয়াত হালধীয়া থাকে ইয়াত আংশিকভাৱে দহন হয় আৰু বাহিৰ ফালে যেটো নীলা ৰঙত থাকে এইটো নীলা ৰঙত থাকে সম্পূৰ্ণ দহন হয় ঠিক আছে আৰু ইয়াত তিনিটা তলত থাকে এটা কলা হালধীয়া আৰু নীলা গতিকে যেটো নীলা ৰং থাকে এইটো সৰ্বাধিক তৰপ বুলি কয় আৰু যেটো হালধীয়া মাজত থাকে এইটো মধ্যমীয়া তৰপ বুলি কয় বা তপত বুলি কয় তপত মানে উজ্জ্বলতা বা গৰম ঠিক আছে সৰ্বাধিক তপত মধ্যমীয়া তপত আৰু এই যেটো কলা ৰঙত থাকে নিশ্চয় একেবাৰে এইটো হৈছে সৰ্বনিম্ন তপত ঠিক আছে সো এনেদৰে লিখিবা তোমালোকৰ চিত্ৰটো হৈ যাব এইটো গল 6 নম্বৰৰ উত্তৰ 7 নম্বৰ প্ৰশ্ন এইটো প্ৰশ্ন খুবই ইম্পৰ্টেন্ট পৰীক্ষাৰ কাৰণে 7 নম্বৰ প্ৰশ্ন কৈছে যে ইন্ধনৰ ক্যালোৰি মান প্ৰকাশ কৰা এককটোৰ নাম লিখা গতিকে ইন্ধনৰ ক্যালোৰি মান প্ৰকাশ কৰা এককটোৰ নাম আমাক লিখিব দিছে সো আমি উত্তৰ কৰিম যে ইন্ধনৰ ক্যালোৰি মান প্ৰকাশ কৰা এককটোৰ নাম হল কিলোজুল পাৰ কিলোগ্ৰাম ইংৰাজী মিডিয়াম হ'ব কেজি পাৰ কেজি ঠিক আছে কিলোজুল পাৰ কেজি এইটো অসমীয়া মিডিয়ামৰ কাৰণে এইটো উত্তৰ কৰিবা তোমালোকৰ হৈ যাব ঠিক আছে তোমালোকৰ MCQ আহিব পাৰে এইটো প্ৰশ্নৰ পৰা এতিয়া 8 নম্বৰ প্ৰশ্ন যে কাৰ্বন ডাই অক্সাইডে কেনেকৈ জুই নিয়ন্ত্ৰণ কৰিব পাৰে ব্যাখ্যা কৰা আমাক ব্যাখ্যা কৰিব কৈছে যে কাৰ্বন ডাই অক্সাইডে কেনেকৈ জুইটো নুমুৱাত সহায় কৰে বা নিয়ন্ত্ৰণ কৰিব পাৰে আমি উত্তৰ কৰিম কাৰ্বন ডাই অক্সাইড অক্সিজেনতকৈ বহুত গধুৰ কাৰ্বন ডাই অক্সাইড গেছে জুইক কয়লাৰ দৰে ঢাকি ধৰে এনে হোৱাৰ বাবে বায়ুৰ অক্সিজেনৰ লগত জুইৰ সংযোগ বিচ্ছিন্ন হয় অক্সিজেন অবিহনে জুই নজ্বলে গতিকে জুইকুৰা নুমাই যায় এইদৰে কাৰ্বন ডাই অক্সাইডে জুই নিয়ন্ত্ৰণ কৰিব পাৰে 9 নম্বৰ প্ৰশ্ন কেঁচা পাতৰ দম এটা পুৰিবলৈ টান কিন্তু শুকান পাতত সহজে জুই লাগে ব্যাখ্যা কৰা গতিকে কেঁচা পাতটো সহজে জুই নালাগে কিন্তু শুকান পাতত সহজে জুই লাগে হেতু আমাক ব্যাখ্যা কৰিব দিছে আমি উত্তৰ কৰিম যে শুকান পাতৰ জ্বলনাঙ্ক কম আনহাতে কেঁচা পাতৰ জ্বলনাঙ্ক বেছি শুকান পাতৰ জ্বলনাঙ্কটো কম গতিকে কম উষ্ণতাতে জ্বলি উঠে এই কাৰণে ইয়াৰ জ্বলনাঙ্ক কম কিন্তু কেঁচা পাতৰ জ্বলনাঙ্কটো বেছি হয় কাৰণে ই সহজে নজ্বলে লিখিম যে সেয়ে শুকান পাতৰ দম এটাত সোনকালে জুই লাগে কিন্তু কেঁচা পাতৰ দমত সিমান সোনকালে জুই নালাগে 10 নম্বৰ প্ৰশ্ন যে সোণ আৰু ৰূপ গলাবলৈ সোণাৰী এজনে শিখাৰ কোনটো মণ্ডল ব্যৱহাৰ কৰে ব্যাখ্যা কৰা সো আমি উত্তৰ কৰিম বাহিৰৰ মণ্ডলটো ব্যৱহাৰ কৰে যেটো নীলা ৰঙৰ হেতু সো আমি উত্তৰ কৰিম যে সোণ বা ৰূপ গলাবলৈ সোণাৰী এজনে শিখাৰ বহি মণ্ডলটো ব্যৱহাৰ কৰে কাৰণ এই মণ্ডলৰ উত্তাপ সৰ্বাধিক উষ্ণতা প্ৰায় 800 ডিগ্ৰী সেলসিয়াস আৰু এই মণ্ডলটো উজ্জ্বল নহয় নেক্সট 11 নম্বৰ যে কোনো এটা পৰীক্ষাত ইন্ধন এটাৰ 4.5 কেজি পৰিমাণক সম্পূৰ্ণভাৱে পোৰা হল এতিয়া আমাক কৈছে যে উত্তপ্ত হোৱা
উৎপন্ন হোৱা তাপৰ পৰিমাণ হৈছে 1,80,000 কিলোজুল পোৱা গ'ল গতিকে যেটো তাপ আছিল এটো 1,80,000 কিলোজুল পোৱা গ'ল ইন্ধনটোৰ কেলৰি মান কিমান গতিকে ইন্ধনৰ কেলৰি মান উলাবলৈ হলে কি লাগে এইটো দি এইটো ভাগ কৰিব লাগিব গতিকে আমি উত্তৰটো কৰিম যে ইয়াত ইন্ধনৰ ভৰ হৈছে 4.5 কেজি আৰু উৎপন্ন হোৱা তাপৰ পৰিমাণ হৈছে 1,80,000 কিলোজুল গতিকে আমি লিখিম ইন্ধনৰ কেলৰি মান হ'ব কেলৰি মান যি তাপ উৎপন্ন হয় এটো আমি ইন্ধনৰ ভৰ দি আমি ভাগ কৰিম ভাগ কৰিলে কিমান ওলাব তোমালোকে ভাগ কৰিবা সিম্পলত 40,000 কিলোজুল পাই যাবা ঠিক আছে এইটো ভাগ কেনেকৈ হল তোমালোকক কৈ দিও সো এইটো আমাক দিছে যে একক দহ শতক হাজাৰ উজুত লাগ 1,80,000 এইটো আমাক এইটো দি ভাগ কৰিব লাগে ঠিক আছে গতিকে এনেকৈ লিখিবা 1,80,000 ভাগ 4.5 ভাগ দি আছে গতিকে তাৰ মানে তলত আছে নেক্সট লাইন কি হ'ব আমি 18 চাৰিটা 0 আছে 4.5 ক আমি 45 লিখি দিও দশমিকটো আমি উঠাই দিও দশমিকটো আমি উঠাই দিলে ইফালে যাবা ইফালে গলে ওপৰত 10 দিব লাগিব যেনেকৈ ওপৰত দশমিক থাকিলে উঠাই দিলে তলত 10 দিব লাগে তেনেকৈ তলত থাকিলে ওপৰত দিব লাগে এতিয়া এক ঘৰ পিছাই দিছো দশমিকটো গতিকে একটা 10 দিন তাৰ মানে ইফালে পিছাই দিছো মানে 0.0 আছে গতিকে 0.0 ভ্যালু নাই গতিকে এফালে আমি ইফালে দিছো গতিকে আমি ওপৰত হেই কাৰণে 10 দিছো এতিয়া পূৰণ কৰা যি 5 দি যাব 5 9 গুণ 45 5 2 গুণ 10 3 3 গুণ 9 3 6 গুণ 18 3 1 গুণ 3 3 2 গুণ 6 গতিকে 2 থাকিলে 2 আর 2 4 কেইটা শূন্য 1 2 3 4টা শূন্য 4টা শূন্য গতিকে একক দহ শতক হাজাৰ 40,000 কিলো জুল পার কেজি হ'ব এনসারটো ঠিক আছে বুজি পাইছা এনেকৈ কৰিব লাগিব 12 নম্বৰ প্ৰশ্ন যে মামৰ ধৰা প্ৰক্ৰিয়াটোক দহন বুলি ক'ব পাৰিনে আলোচনা কৰা সো আমি উত্তৰ কৰিম যে মামৰ ধৰা প্ৰক্ৰিয়াটোক দহন বুলি ক'ব নোৱাৰি এই প্ৰক্ৰিয়া এক ৰাসায়নিক বিক্ৰিয়া মাথন ইয়াত তাপ শক্তি আৰু পোহৰ উভয় উৎপন্ন নহয় দহনত তাপ শক্তি আৰু পোহৰ উভয় উৎপন্ন হয় সেয়েহে মামৰ ধৰা প্ৰক্ৰিয়াটোক দহন বুলি ক'ব নোৱাৰি এতিয়া 13 নম্বৰ প্ৰশ্ন যে আবিদা আৰু ৰমেশে এটা পৰীক্ষা কৰি আছে যদি বিকাৰত পানী তপতাব লাগে আবিদাই মমবাতি শিখাৰ হালধীয়া অংশৰ ওপৰত বিকাৰটো ৰাখিলে ৰমেশে শিখাটোৰ বহিৰতম অংশত বিকাৰটো ৰাখিলে কাৰ পানীখিনি সোনকালে তপত হ'ব মানে কোনটো তপত হ'ব মানে কোনটো সোনকালে গৰম হ'ব পানীখিনি সো ৰমেশৰটো হ'ব কিয়নো ৰমেশটো বাহিৰৰ অংশত ৰাখিছে বাহিৰা অংশ নীলা অংশত বেছি উজ্জ্বল আৰু বেছি কি থাকে উজ্জ্বল নাথাকে কিন্তু বেছি কি থাকে উষ্ণতা থাকে গতিকে তাতে বেছি গৰম হ'ব হালধীয়া অংশত মধ্যমীয়া অংশ ইয়াত গৰম নাথাকিব ইমান সো আমি উত্তৰ কৰিম যে ৰমেশৰ পানীখিনি সোনকালে তপত হ'ব কাৰণ ৰমেশে শিখাৰ বহিমণ্ডল অৰ্থাৎ নীলা মণ্ডল ব্যৱহাৰ কৰিছে গতিকে মমবাতিৰ যি লাষ্টৰটো আছে সেইটো নীলা ৰঙৰ আছে তোমালোকে চেক কৰিবা গ্যাসৰ নিচিনা এলপিজিৰ নিচিনা নীলা ৰঙৰ মানে সম্পূৰ্ণভাৱে তাতে দহন হয় ঠিক আছে তাৰপিছত লিখিম যে বহিমণ্ডলৰ তাপ বেছি আনহাতে আবিদা হালধীয়া মণ্ডল ব্যৱহাৰ কৰিছে হালধীয়া মণ্ডলৰ তাপ কম সেই কাৰণে ৰমেশটো সোনকালে গৰম হ'ব এতিয়া আমি চাম পাঠৰ ভিতৰৰ প্ৰশ্ন উত্তৰ তোমালোকৰ পাঠৰ ভিতৰৰ প্ৰশ্ন উত্তৰ খুবই ইম্পৰ্টেন্ট মই বনাই আনিছো তোমালোকে ভিডিওটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা দেই ইমান দিন ধৰি ভিডিওবিলাক চাই আছা কিয় সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে সাবস্ক্ৰাইব কৰা ক্লাস 9 10 ত গৈ চাব পাৰিবা ফ্ৰীতে সব সাবজেক্টে অল সাবজেক্ট বুজি পাইছা ফ্ৰীতে পঢ়াম এক নম্বৰ যে কেলৰি মান কাক বলে আমি উত্তৰ কৰিম যে ইন্ধন এবিধৰ 1 কিলোগ্ৰাম পৰিমাণৰ সম্পূৰ্ণ দহনত উৎপন্ন হোৱা তাপ শক্তিৰ পৰিমাণক ইন্ধনটোৰ কেলৰি মান বলে 2 নম্বৰ যে জ্বলন উষ্ণতা বা জ্বলনাঙ্ক কাক বলে আমি উত্তৰ কৰিম যি নিম্নতম উষ্ণতাত দ্ৰব্য এটা জুই লাগে সেই উষ্ণতাক জ্বলন উষ্ণতা বা জ্বলনাঙ্ক বলে 3 নম্বৰ প্ৰশ্ন এসিড বৰষুণ কাক বলে আমি উত্তৰ কৰিম সালফাৰ আৰু নাইট্ৰজেনৰ অক্সাইডবোৰে বৰষুণৰ পানীত দ্ৰৱীভূত হৈ এসিড উৎপন্ন কৰে এনে ধৰণৰ বৰষুণক এসিড বৰষুণ বলে নেক্সট 4 নম্বৰ যে গোলকীয় উষ্ণতা বৃদ্ধিত তলৰ কোনটো কাৰক গতিকে এটো এমসিকিউ মই দিছো এমসিকিউ তোমালোকৰ পৰীক্ষাত আহে সো গোলকীয় উষ্ণতা যেটো উষ্ণতা আছে গোলকীয় উষ্ণতা বৃদ্ধিত তলৰ কোনটো গেছে সহায় কৰে বা কাৰক সো আনসারটো কি আছে অপশন এ দিছে অক্সিজেন বি দিছে নাইট্রোজেন সি দিছে সালফার ডি দিছে কার্বন ডাই অক্সাইড গতিকে আনসার হ'ব অপশন ডি কার্বন ডাই অক্সাইড হৈছে এটা কাৰক যাৰ ফলত গোলকীয় উষ্ণতা অৰ্থাৎ বেছি গোলকীয় উষ্ণতা গ্লোবাল ওয়ার্মিংটো হৈ আছে কার্বন ডাই অক্সাইড হ'ব আনসারটো তাৰপিছত 5 নম্বৰ যে দহনৰ বাবে তলৰ কোনটো গেছৰ প্ৰয়োজন এ দিছে নাইট্রোজেন বি দিছে হাইড্রোজেন সি দিছে অক্সিজেন ডি দিছে কার্বন ডাই অক্সাইড গতিকে দহনৰ বাবে অৰ্থাৎ কিবা এটা বস্তু জ্বলিবলৈ হলে কি অক্সিজেন লাগিব গতিকে অপশন সি ইজ দা কারেক্ট আনসার অক্সিজেনৰ দৰকাৰ ঠিক আছে গতিকে আনসারটো হ'ব অক্সিজেন গতিকে দহনৰ বাবে তলৰ কোনটো গেছৰ প্ৰয়োজন গতিকে আনসারটো হ'ব অক্সিজেন ঠিক আছে সি হ'ব 5 নম্বৰটোৰ উত্তৰ বুজি পাইছা এতিয়া 6 নম্বৰ যে এলপিজিৰ সম্পূৰ্ণ নামটো কি গতিকে এলপিজিৰ সম্পূৰ্ণ নাম আমাক সুধিছে এবাৰ
সো এলপিজিৰ সম্পূৰ্ণ নাম হৈছে লিকুইফাইড পেট্ৰলিয়াম গেছ মই স্ক্ৰীনত দি দিছোঁ ধুনীয়াকৈ এইটো ইংৰাজী মিডিয়াম দি তোমালোকে মুখস্থ কৰিব ট্ৰাই কৰিবা কিয়নো ইংৰাজী মিডিয়াম দি তোমালোকৰ পৰীক্ষাত আহিব ঠিক আছে তোমালোকে ইংৰাজী মিডিয়াম দি লিখিলেও হৈ যাব আৰু অসমীয়া মিডিয়াম দি মই ট্ৰাই কৰিছোঁ কিন্তু অসমীয়া মিডিয়ামটো নিদিবা তোমালোকে ইংৰাজী মিডিয়ামটোৱে শিকি লোৱা এলপিজিৰ সম্পূৰ্ণ নামটো ঠিক আছে এইটো তোমালোকৰ ইংৰাজী আৰু অসমীয়া দুটা মিডিয়ামৰ কাৰণে লাগিব একে ঠিক আছে সো নেক্সট আমি এক্সাৰসাইজ চাম এতিয়া আমি ইংৰাজী মিডিয়াম দি সলিউশনখিনি কৰিম এক্সাৰসাইজৰ 1 নম্বৰ প্ৰশ্ন দিছে যে লিষ্ট কন্ডিশন আন্ডাৰ হুইচ কম্বাসন ক্যান টেক প্লেস আমি আনসার কৰিম কম্বাসন ক্যান টেক প্লেস ইন দা প্রেজেন্স অফ এ দিম যে কম্বাস্টাইল সাবস্টেন্স বি দিম অক্সিজেন সি দিম অ্যাটেইনমেন্ট অফ ইগনিশন টেম্পারেচার অফ দা সাবস্টেন্স তাৰপিছত 2 নম্বৰ দিছে যে ফিল ইন দা ব্ল্যাঙ্কস সো আমি লিখিম এই নম্বৰটো যে বার্নিং অফ উড এন্ড কোল কজেস পলিউশন অফ এয়ার পলিউশন হ'ব आंसर 2 তাৰপিছত বি নম্বৰ যে এ লিকুইড ফিউল ইউজড ইন হোম ইজ এটো হ'ব এলপিজি সি নম্বৰ যে ফিউল মাস্ট বি হিটেড টু ইটস ইগনিশন টেম্পারেচার বিফোর ইট স্টার্ট বার্নিং ঠিক আছে গতি ইগনিশন যেটো ৰঙা দিছো ইগনিশন টেম্পারেচার হ'ব খালি ঠেঙত ডি নম্বৰ যে ফায়ার প্রডিউসড বাই অয়েল ক্যান নট বি কন্ট্রোলড বাই খালি ঠেঙত হ'ব ওয়াটার এতিয়া 3 নম্বৰ প্ৰশ্ন দিছে যে এক্সপ্লেইন হাউ দা use of CNG in automobiles has reduced pollution in our cities. So আমি answer কৰিম the use of CNG in automobiles has reduced pollution in our cities as it gives out less carbon dioxide gas. 4 নম্বৰ প্ৰশ্ন compare LPG and wood as fuels. আমি answer কৰিম compare between LPG and wood as fuels as follow. 1 নম্বৰ আমি compare দিম মানে পাৰ্থক্য যে LPG does not cause pollution on combustion but would pollute air on its combustion ঠিক আছে 2 নম্বৰ no smoke is produced in LPG but in wood as fuels produce smoke এতিয়া 5 নম্বৰ দিছে যে give reasons a নম্বৰ যে water is not used to control fires involving electrical equipment আমি आंसर কৰিম Since water is a good conductor of electricity, it may result in electric shock to the person trying to extinguish fire. B number, LPG is a better domestic fuel than wood. আমি answer কৰিম. Answer, LPG is better domestic fuel than wood because it does not produce gases nor does it leave any residue behind. C number, The paper by itself catches fire easily whereas a piece of paper wrapped around a aluminum pipe does not. আমি answer কৰিম The paper ignition temperature is low. The paper by itself catches fire easily but a piece of paper wrapped around an aluminum pipe does not catch fire easily as the heat being given gets absorbed by the aluminum pipe and the pipe of paper does not get its ignition temperature. এটা 6 নম্বৰ প্ৰশ্ন দিছে যে make a label diagram of a candle flame. So answer to দিবা এনেদৰে label diagram টো এনেদৰে আঁকিবা তোমালোকে এনেদৰে আঁকি তলত লিখিবা figure a label diagram of candle ইয়াত দিম আমি এটো হৈছে wax candle এটো হৈছে মম প্ৰথম যেটো থাকিবা হালদিয়াটো হালদিয়া নহয় এটো অকমান কলা থাকে ব্ল্যাক থাকে এটো হৈছে ইন্টাৰমোস্ট জোন অফ আনবাৰ্নড wax এটো জ্বলি না যায় তাৰপিছত মধ্যমীয়া থাকে মিডলত যেটো থাকে এটো ইয়েলো কালাৰৰ হয় হালদিয়া কালাৰৰ হয় মিডল জোন অফ পার্শিয়াল কম্বাসন ইয়াত পার্শিয়াল কম্বাসন হয় আৰু যি বাহিৰ ফালে থাকে নীলা ৰঙৰ ব্লু কালাৰৰ এইটো হৈছে আউটাৰ অফ দা কমপ্লিট আউটাৰ জোন অফ কমপ্লিট কম্বাসন ইয়াত কমপ্লিট কম্বাসন হয় কাৰণ ইয়াত তাপটো বেছি বহুত মানে কি থাকে টেম্পারেচারটো হাই থাকে ঠিক আছে এতিয়া 7 নম্বৰ প্ৰশ্ন যে নেম দা ইউনিট ইন হুইচ দা calorific value of a fuel is expressed. So আমি answer কৰিম the unit in which the calorific value of a fuel is expressed in kilojoule per kilogram short form হয় kj per kg 8 number যে explain how carbon dioxide is able to control fires আমি answer কৰিম the answer as carbon dioxide is heavier than oxygen it forms a blanket around fire because of which the supply of air is stopped in this way carbon dioxide control fires 9 number it is difficult to burn a heap of green leaves but dry leaves catch fire easily explain আমি answer কৰিম
The green leaves hold some amount of water, so its ignition temperature gets increased and it does not burn easily. On the other hand, dry leaves are waterless, having low ignition temperature, so they catch fire easily. It 10 number. The which zone of a flame does a goldsmith use for melting gold and silver and why? So আমি आंसर করিম যে 10 নম্বরটা আমি आंसर করিম যে a goldsmith uses the outermost zone of a flame which is non luminous to melt gold and silver, as it is the most hottest zone of the flame, having more temperature. ঠিক আছে, বুঝি পাইছা? এটা 11 নম্বর প্রশ্ন যে in an experiment 4.5 kg of a fuel was completely burned. The heat produced was measured to be 1,80,000 kilojoule. Calculate the calorific value of the fuel. গতিকে ক্যালোরিফিক ভ্যালু যদি আমি ওলাম তেতিয়া কি কৰোঁ, যিখিনি আমাৰ দিয়া আছে যে হিট প্ৰডিউস যিখিনি দিয়া আছে হিট প্ৰডিউসটো দি আমি যিখিনি আমাক এক্সপেৰিমেণ্টত ফিউল দিছিলে সেইখিনি আমি ভাগ কৰি দিম। ঠিক আছে, আমি ডিভাইড কৰি দিলে আমি 40,000 কিলোজুল কেজি পাই যাম। ঠিক আছে, সিম্পল ডিভাইড কৰিবা হৈ যাব। এতিয়া 12 নম্বৰ প্ৰশ্ন যে কেন দ্য প্ৰসেস অফ ৰাষ্টিং বি কল্ড কম্বাসন ডিসকাস। আমি আনসার কৰিম যে the process of rusting cannot be considered to combustion because the process of combustion produces energy in the form of heat and light. No energy is produced in the process of rusting. Next, 13 number question, 13 number question. Abida and Ramesh were doing an experiment in which water was to be heated in a beaker. Abida kept the beaker near the wick in the yellow part of the candle flame. Ramesh keep the beaker in the outermost part of the flame, whose water will get heated in a short time. So আমি answer করিম the water which was put by Ramesh will get heated in a short time because he had put the nearer to the hottest zone of the flame. এটি আমি চাম এক্সট্ৰা কোশ্চেন আনসার, কিনো তোমালোকে এক্সট্ৰা কোশ্চেন আনসার কিন্তু দরকার, এক্সট্ৰা কোশ্চেন তোমালোকৰ পৰীক্ষাত আহে। যেনেকৈ 1 নম্বৰটো যে ডিফাইন এসিড ৰেইন, সে আনসার কৰিবা যে অক্সাইডস অফ সালফার এন্ড নাইট্রোজেন ডিজলভ ইন রেইন ওয়াটার এন্ড ফর্মস এসিড, সাচ রেইন ইজ কল্ড এসিড রেইন। ভেরি ভেরি ইম্পর্টেন্ট প্রশ্ন আছিল এইটো। 2 নম্বৰ যে হুইচ অফ দ্য ফলোইং গ্যাস কজেস গ্লোবাল ওয়ার্মিং। এ দি আছে সালফার, বি দি আছে নাইট্রোজেন, সি দি আছে কার্বন ডাইঅক্সাইড, ডি দি আছে অক্সিজেন। সো গ্লোবাল ওয়ার্মিং টু কজ করে কার্বন ডাইঅক্সাইড। অপশন সি ইজ দ্য কারেক্ট আনসার, কার্বন ডাইঅক্সাইড। এতে 3 নম্বৰ এমসিকিউ দ্য গ্যাস রিকোয়ার্ড ফর কম্বাসন ইজ, গতিকে কোনটো গ্যাসের দরকার হয় কম্বাসন হওয়ার কারণে, দহন হওয়ার কারণে। এ দি আছে অক্সিজেন, বি দি আছে নাইট্রোজেন, সি দি আছে কার্বন ডাইঅক্সাইড, ডি দি আছে হাইড্রোজেন। সো গতিকে ইয়ার শুদ্ধ উত্তর হ'ব অক্সিজেন, অক্সিজেনের দরকার। অপশন ইজ দ্য কারেক্ট আনসার। ঠিক আছে, সো এইখিনি আছিলে আজিৰ ভিডিঅ'ত। তোমালোকে ভিডিঅ'টো কেনেকুৱা পালা মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা। ঠিক আছে, আমি নেক্সট ভিডিঅ'ত তোমালোকৰ চেপ্টাৰ 6টো কৰিম। তোমালোকে চেপ্টাৰ 6টো ডেছক্ৰিপশ্যনত দিয়া আছে, নহ'লে স্ক্ৰীনত উঠিব বল আৰু চাপ, ফ'ৰ্চ এণ্ড প্ৰেছাৰ। তোমালোকে ভিডিঅ'টো লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা দেই। বাই বাই, টেক কেয়াৰ।